সাবাগিসা অঞ্চলৰ 99% লড়াই অসমীয়া মাধ্যমত পঢ়ে তেওঁলোকে অসমীয়া ভাষাটো জিয়াই ৰাখিছে আনকি সকল মানে অসমীয়া মানুহৰো লড়া ছোৱালী অসমীয়া মাধ্যমত নপঢ়ে অসমীয়া ভাষা কোনে জিয়াই ৰাখিছে অসমীয়া ভাষাৰ বা অসমীয়া মাধ্যমৰ স্কুলত নিজৰ সন্তানক পঢ়ুৱা নপঢ়ুৱাক লৈ সমাজত এই ধৰণৰ চৰ্চা বা বিভিন্নজনৰ মুখত এই ধৰণৰ চৰ্চা চলি গৈছে কিন্তু তাৰ মাজতে অসমীয়া ভাষা কোনে জিয়াই ৰাখিছে এই প্ৰসংগটো উত্থাপন কৰিলে কংগ্ৰেছৰ এগৰাকী প্ৰাক্তন সাংসদে যদি অসমীয়া ভাষাটো জিয়াই ৰাখিছে এই এক কোটি চাহ জনগোষ্ঠীৰ ল'ৰা ছোৱালীবোৰে তেওঁলোকে অসমীয়া মাধ্যমত পঢ়ে 100% হয় প্ৰাক্তন কংগ্ৰেছী সাংসদ পৱন সিং খাটোৱাৰ তথা অসম চাহ মজদুৰ সংঘৰ সভাপতি পৱন সিং খাটোৱাৰে তেওঁ এটা অতি গুৰুত্বপূৰ্ণ কথা এটা তেওঁ উল্লেখ কৰিছে যে চো কল্ড অসমীয়া মানুহখিনিৰ সন্তান অসমীয়া মিডিয়ামত নপঢ়ে অধিকাংশই পঢ়ে ইংৰাজী মাধ্যমৰ স্কুলসমূহত বা বিদ্যালয়ত আৰু যাৰ পৰিপ্ৰেক্ষিতত অসমীয়া ভাষাটো মূলত কোনে জীয়াই ৰাখিছে যদি তেওঁ ক'বলৈ বিচাৰে তেওঁ কৈছে যে চাহ বাগিচাৰ যিখিনি ল'ৰা ছোৱালী বা চাহ জনগোষ্ঠীয় যিখিনি ল'ৰা ছোৱালী যিখিনি শিক্ষাৰ্থী তেওঁলোকে আচলতে অসমীয়া ভাষাটো জীয়াই ৰাখিছে কিয়নো চাহ বাগিচাৰ 99% শিক্ষাৰ্থীয়ে ল'ৰা ছোৱালীয়ে অধ্যয়ন কৰে অসমীয়া মাধ্যমৰ বিদ্যালয়ত তেওঁ কৈছে যে অসমৰ 1 কোটি যি চাহ জনগোষ্ঠীয় লোক আছে তেওঁলোকৰ বাবেই আচলতে অসমীয়া ভাষাটো বৰ্তমান জীয়াই আছে কি ক'লে তেওঁ প্ৰথমে সেয়া আপোনালোকক শুনাওক কাৰণ চাহ বাগিচা অঞ্চলৰ 99% ল'ৰাই অসমীয়া মাধ্যমত পঢ়ে তেওঁলোকে অসমীয়া ভাষাটো জিয়াই ৰাখিছে আনকি সকল মানে অসমীয়া মানুহৰো ল'ৰা ছোৱালী অসমীয়া মাধ্যমত নপঢ়ে যদি অসমীয়া ভাষাটো জিয়াই ৰাখিছে এই 1 কোটি চাহ জনগোষ্ঠীৰ ল'ৰা ছোৱালীবোৰে তেওঁলোকে অসমীয়া মাধ্যমত পঢ়ে 100% নহ'লেতো কিছুমানে হিন্দী মাধ্যমত পঢ়ে কিছুমানে বঙালী মাধ্যমত পঢ়ে আৰু বেছিভাগে ইংলিছ মাধ্যমত পঢ়ে এতিয়া অসমীয়া মাধ্যমত পঢ়াটো গাঁৱৰ কিছুমান একেবাৰে ভিতৰুৱা গাঁৱৰ ল'ৰা ছোৱালী আছে আৰু চাহ বাগিচাৰ ল'ৰা ছোৱালী হয় এয়া পৱন সিং খাটোৱাৰ মন্তব্য তেওঁ স্পষ্টকৈ কৈছে যে অসমীয়া ভাষাটো অসমত যদি জীয়াই আছে তাত অত্যন্ত অৰিহণা যাৰ আছে সেইসকল হৈছে চাহ জনগোষ্ঠীয় লোক অৰ্থাৎ তেওঁ ক'বলৈ বিচাৰিছে যে চাহ বাগিচাত থকা যিখিনি ল'ৰা ছোৱালী তেওঁলোকে তেওঁলোকৰ 99% অসমীয়া মাধ্যমত পঢ়ে আৰু যিখিনি তথাকথিত চৌকল বুলি তেওঁৰ ভাষাৰে কৈছে চৌকল বা তথাকথিত অসমীয়া মানুহ তেওঁলোকৰ অধিকাংশই আচলতে তেওঁলোকৰ নিজৰ সন্তানক তেওঁলোকে হয়তো ইংৰাজী মাধ্যমত পঢ়ুৱায় বা আন মাধ্যমত হয়তো তেওঁলোকে পঢ়ে অত্যন্ত ভিতৰুৱা অঞ্চলৰ যিখিনি ল'ৰা ছোৱালী তেওঁলোকে চৰকাৰী মাধ্যমত বা অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহত পঢ়ে আৰু বাকীখিনিয়ে আচলতে যদিও বা মুখেৰে কয় অসমীয়া ভাষা ৰক্ষাৰ কথা অসমীয়া ভাষাৰ প্ৰচাৰৰ কথা প্ৰসাৰৰ কথা কিন্তু তাৰ মাজতে অধিকাংশই আচলতে নিজৰ সন্তানক পঢ়ুৱাই ইংৰাজী মাধ্যমৰ বিদ্যালয়ত পৱন সিং খাটোৱাৰে কোৱা কথাখিনি আচলতে একেবাৰে নুই কৰি দিব নোৱাৰি হয় বিভিন্নজনে আচলতে চৰকাৰী শেহতীয়াকৈ অসমীয়া মাধ্যমৰ লগতে ইংৰাজী মাধ্যমতো এটা যথেষ্ট গুৰুত্ব এটা দিছে বা আৰু এই ধৰণে সময়ে সময়ে সমালোচনা হৈছে বা চৰকাৰী শেহতীয়া সিদ্ধান্তক লৈ বিভিন্নজনে বিৰোধিতা কৰিছে যে ইংৰাজী মাধ্যমৰ ওপৰত এই জোৰটো কিয় বা ইংৰাজী মাধ্যমৰ ওপৰত এই অত্যন্ত গুৰুত্বটো কিয় এই ধৰণে আচলতে সমাজত চৰ্চিত হৈছে বা বিভিন্নজনে প্ৰতিক্ৰিয়া দিছে কিন্তু তাৰ মাজতে পৱন সিং খাটোৱাৰৰ এই কথাখিনি কিন্তু অত্যন্ত গুৰুত্বপূৰ্ণ অসমীয়া ভাষাৰ লৈ সংকট আহিছে বা অসমীয়া ভাষাৰ সংকট বিভিন্ন সময়ত এই ধৰণৰ চিন্তা চৰ্চা হয় বা এই ধৰণৰ কথা বতৰা আলোচনা হয় যে অসমীয়া ভাষাৰ বাবে এই বিপদৰ বাবে আমি জগৰীয়া কোন এই প্ৰসংগখিনি আলোচনা হোৱাৰ মাজতে পৱন সিং খাটোৱাৰ যিখিনি কথা ক'লে যে 99% চাহ বাগিচাৰ ল'ৰা ছোৱালী তেওঁলোকে অসমীয়া মাধ্যমত যিহেতু পঢ়ি আছে তেওঁলোকে অসমীয়া ভাষাটো জীয়াই ৰাখিছে তেওঁ ক'ৰবাত নহয় ক'ৰবাত সঁচা প্ৰকৃত ছবি এখনো যেন পোহৰলৈ আনিছে আচলতে তেওঁ এখন সংবাদ মেলৰ আয়োজন কৰিছিল চাহ বাগিচাৰ উদ্যোগৰ বা অসমৰ চাহ উদ্যোগৰ 200 বছৰ সম্পূৰ্ণ হোৱাৰ পিছতো চাহ শ্ৰমিকসকলে অধিকাংশ প্ৰাপ্যৰ পৰা বঞ্চিত হোৱা এই বিষয়খিনিক লৈ আলোচনা হৈছিল তেওঁ প্ৰশ্ন সোধা হৈছিল আৰু তাৰ মাজতে তেওঁ অন্যতম গুৰুত্বপূৰ্ণ কথা এটা তেওঁ টানি আনি তেওঁ উল্লেখ কৰি নিজৰ মন্তব্য দাঙি ধৰিলে সেয়া পৱন সিং খাটোৱাৰ মন্তব্য আছিল আপুনি কি ভাবে আপুনি ভাবেনে যে অসমীয়া মাধ্যমত পঢ়াবলৈ হেঁপাহ কমি আহিছে অসমীয়া লোকৰ বা নিজৰ সন্তানত অসমীয়া নিজৰ সন্তানক অসমীয়া মাধ্যমত পঢ়ুৱাবলৈ নিবিচাৰে অধিকাংশই আপুনি কি ভাবে আপুনিও কমেণ্ট কৰি জনাওক আৰু সমান্তৰালকৈ হয়ো যদি অসমীয়া মাধ্যমৰ ওপৰত গুৰুত্ব বা বিভিন্ন সময়ত এই ধৰণৰ প্ৰসংগবোৰো আহে যে অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয়সমূহৰ আন্তঃগাঁথনি ইমান বেয়া বা সা সুবিধাবোৰ নাথাকে যাৰ পৰিপ্ৰেক্ষিতত অসমৰ অসমীয়া মাধ্যমৰ এই স্কুলসমূহৰ প্ৰতি এটা অনীহা
আসামিছে হয় ব্যতিক্রম আছে কিন্তু অধিকাংশ তেনেকুৱা ভিতৰুৱা অঞ্চলৰ স্কুলৰ আন্তঃগাঁথনি ইমান বেয়া যে নিজৰ সন্তানক পঢ়ুৱাবলৈ তাত অনিচ্ছা কৰে বা গাঁৱে ভূঞে আজিকালি ইংৰাজী মাধ্যমৰ বিদ্যালয় হৈছে ইয়াৰ পৰিপ্ৰেক্ষিতত ইংৰাজী মাধ্যমত পঢ়ুৱাৰ ধাউতি বাঢ়িছে বিভিন্নজনৰ আপুনি কি ভাবে আপুনি কমেণ্ট কৰি জনাওক আৰু পৱন সিং ঘাটোৱাৰে কোৱা কথাখিনি একেবাৰে কিন্তু ওলাই কৰি দিব পৰা কথাও নহয় নমস্কাৰ